আজি 27 নৱেম্বৰ। আজিৰ দিনটো ক্ৰিকেট ইতিহাসৰ বাবে এক স্মৰণীয় দিন, এক দুখৰ দিন, কিয়নো আজিৰ দিনটোতে আকস্মিক মৃত্যু হৈছিল এজন সুদক্ষ ক্ৰিকেটাৰৰ। ডেল ষ্টেইন মাৰ্কেলৰ দৰে দুৰ্দান্ত বলাৰৰ আগত অৰ্জন কৰিছিল 275 ৰাণ, কিন্তু দুৰ্ভাগ্যবশতঃ 2014 চনৰ 25 নৱেম্বৰত ঐতিহাসিক ছিডনী ক্ৰিকেট গ্ৰাউণ্ডত ছেফিল্ড শ্বিল্ড খেলৰ মাজতে মূৰত বল লাগি মৃত্যু হৈছিল অষ্ট্ৰেলিয়াৰ সৰ্বশ্ৰেষ্ঠ অপেনাৰ ফিলিপ হিউজৰ। আজি তেওঁৰ সপ্তম মৃত্যুবাৰ্ষিকী। নিউ ছাউথ ৱেলছৰ পেচাৰ্চিন এৱেটৰ বাউন্সাৰৰ বলত ছেফিল্ড শ্বিল্ডৰ এখন খেলত ফিলিপ হিউজ আঘাতপ্ৰাপ্ত হৈছিল। এখন টেষ্টৰ দুয়োটা ইনিংছত শতক অৰ্জন কৰা বিশ্বৰ সবাতোকৈ কম বয়সীয়া খেলুৱৈ হিচাপে পৰিগণিত হৈছিল ফিলিপ হিউজ। মাত্ৰ 20 বছৰ বয়সত ফিলিপ হিউজে তেওঁৰ দ্বিতীয় টেষ্টত উজ্জ্বল শতক অৰ্জন কৰিছিল। আজিও বহু ক্ৰিকেট প্ৰেমীয়ে তেওঁক শ্ৰদ্ধাৰে স্মৰণ কৰে। ফিলিপ হিউজে তেওঁৰ দুৰ্দান্ত প্ৰদৰ্শনেৰে সকলোৰে মনত এক ছাপ পেলাই থৈ গ'ল। স্পৰ্টছ ডেস্ক ৰিপৰ্ট উইথ টাইম।